আপোনালোকে দেখিবলৈ পাইছে কি সুন্দৰ পৰিৱেশ। এইফালে পাহাৰ আছে, আপোনালোকে দেখিবলৈ পাইছে সম্পূৰ্ণকে। মোৰ ভিডিঅ'টো চাই যাব, অলপ স্কিপ নকৰিব। এই ভণ্টি, মোক চিনি পাইছা নাই? কোন আপুনি? অ, মোক চিনি নাই পোৱা? তুমি মোবাইল চলোৱা নাই বা? কচোন, চলাওঁ, চলাই আছোঁ এতিয়াও। তোমাৰ মোবাইলত যদি মোক দেখি পোৱা তেতিয়াহ'লে এইটো মোবাইল তুমি পেলাই দিব পাৰা। কোন হে আপুনি? চেলিব্ৰিটি নেকি? অঁ, তুমি মোক চিনি পোৱা নাই? কেইদিনমানৰ পিছত চাবা, গোটেই পোষ্টাৰ লাগি যাব মোৰ নামত। তুমি মোৰ ইউটিউব চেনেলটো আছে গম পোৱা নাই? কেনেকে গম পাম হে? কিমানো পালো আৰু মোবাইলটো দিয়াচোন। জিম্পি বৰা, মোৰ চেনেল ছাবস্ক্রাইব কৰিলো, এতিয়া মই তোক চিনি নাপাওঁ, আঁতৰ হাতৰ মোৰ তোৰ লগত কাম নাই, বাই বাই।